হৰ হৰ মহাদেৱ জয়মা কামাখ্যা মই ডক্টৰ পৰশমণি শৰ্মাই সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া পিতৃপক্ষৰ সময় বিশ্বকৰ্মা পূজাৰ পিছতেই আৰম্ভ হয় পিতৃপক্ষ অৰ্থাৎ সেই বিশ্বকৰ্মা পূজাৰ পূৰ্ণিমাৰ পৰাই আহি থকা অমাৱস্যালৈকে এই যিটো ষোল্লটা দিনৰ সময় এই সময়টোক পিতৃপক্ষ বুলি কোৱা হয় পিতৃপক্ষৰ বিষয়ে নিশ্চয় আপোনালোকে গম পায় কাৰণ একেবাৰে শেষৰ দিনত অৰ্থাৎ অমাৱস্যাৰ দিনাখন মহালয়ে আমি বহুত ধুমধামেৰে আয়োজন কৰোঁ তাৰপিছতে দেৱী পক্ষ অৰ্থাৎ মাতৃপক্ষ আৰম্ভ হয় আৰু দুৰ্গা পূজাৰো আৰম্ভ হয় এই পিতৃপক্ষত আমি কি কৰাটো ভাল শ্ৰাদ্ধ কি তৰ্পণ কি পিতৃপক্ষত কি কৰিব লাগে কি কৰিব নালাগে তাৰে ওপৰত এই ভিডিঅ'টো আমি প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰিছোঁ সনাতন ধৰ্ম অনুসৰি পিতৃপক্ষৰ ষোল্লটা দিনত নিজৰ পূৰ্বপুৰুষৰ বা উপৰিপুৰুষৰ নামত যিটো শ্ৰদ্ধা ভক্তি অৰ্থে যি শ্ৰাদ্ধ আৰু তৰ্পণ কৰা হয় তাকেই পিতৃপক্ষৰ মূল ভেটিটো নিৰ্ভৰ কৰে আমি জানো যে চন্দ্ৰৰ ওপৰভাগত আমি য'ত চন্দ্ৰ দেখি থাকোঁ খালী চকুৰে বা যিটো চন্দ্ৰপৃষ্ঠৰ ওপৰত পিতৃ লোক বুলি কোৱা হয় তাতেই আমাৰ উপৰি পুৰুষ যিসকল এই পৃথিৱীৰ পৰা নাইকিয়া হৈছে তেওঁলোকে এবছৰৰ পৰা এশ বছৰৰ ভিতৰলৈকে তাতেই থাকে আৰু এই পাৰ্টিকুলাৰ ষোল্লটা দিনত তললৈ তেওঁলোক নামি আহে উপৰি পুৰুষৰ কাৰণে পিতৃসকলৰ কাৰণে শ্ৰদ্ধাৰে কৰা যিখিনি মুক্তিকৰ্ম থাকে শ্ৰদ্ধাৰে কৰা মুক্তিকৰ্মক কোৱা হয় শ্ৰাদ্ধ বুলি আৰু তেওঁলোকক তৃপ্ত কৰিবৰ কাৰণে তেওঁলোকক ছেটিছফাই কৰিবৰ কাৰণে তৃপ্ত কৰিবৰ কাৰণে কৰা অৰ্পণটোৱেই হৈছে তৰ্পণ অৰ্থাৎ আমি যিটো চাউল তিল পানী মিশ্ৰণ কৰি পেলাই যিটো অৰ্পণ কৰোঁ তাকে তৰ্পণ বুলি কোৱা হয় ত' অৰ্থাৎ পূৰ্বপুৰুষৰ কাৰণে আমি শ্ৰাদ্ধ কৰোঁ তৰ্পণ কৰোঁ এই পাৰ্টিকুলাৰ সময়খিনিত যিসকল ব্যক্তিয়ে পিতৃ মাতৃৰ বছৰেকীয়াও শ্ৰাদ্ধ কৰিব নোৱাৰে তেওঁলোকৰ কাৰণে এই পিতৃপক্ষৰ সময়খিনিত শ্ৰাদ্ধ কৰা বহুত বেছি ভাল ফল দেখুৱায় তাৰ লগতে যিবিলাকক এষ্ট্ৰলজাৰে কৈছে যে আপোনাৰ পিতৃদোষ লাগিছে বা মই লাল কিতাপ প্ৰেক্টিচ কৰোঁ আমাৰ নিচিনা মানুহে কয় যে আপোনাৰ পিতৃণ আছে মাতৃণ আছে সেইসকল ব্যক্তি এইখিনি সময়ত যদি শ্ৰাদ্ধ বৃদ্ধি কৰে তৰ্পণ কৰে বা বিষ্ণু সহস্ৰ নামৰ পাঠ এভাগো যদি ঘৰত কৰায় গায়ত্ৰীৰ হৱন কৰায় তেতিয়াও তেওঁলোকৰ কাৰণে ভাল যিবিলাকৰ বাৰে বাৰে সমস্যা হৈ থাকে ফাইনেন্সিয়েল লছেছ ঘৰত কোনোবা নহয় কোনো বেমাৰ হৈ থাকে মৃত্যুমুখত পৰে তেওঁলোকেও এই বাধাৰ পৰা বাচিবৰ কাৰণে এই সময়ত পিতৃপক্ষৰ সময়ত শ্ৰাদ্ধ তৰ্পণ আদি কৰাটো ভাল পিতৃপক্ষত কি কৰিব কি নকৰিব মই কৈছোঁৱেই যে যিমান পাৰে উপৰিপুৰুষৰ কাৰণে তৰ্পণ কৰাটো বহুত বেছি ভাল এইখিনি সময়ত নিজে খোৱা খাদ্যৰ অকণমান যদি আপুনি কুকুৰ গৰু আৰু বিশেষকৈ কাউৰীক খুৱাব পাৰে তেতিয়া বহুত বেছি ভাল এতিয়া কাউৰীৰ কথা যেতিয়া আমি কৈছোঁৱেই কাউৰী হৈছে যমৰাজৰ কটকী গতিকে সেই কাউৰীক যদি আপুনি খাদ্য দিলে খাদ্য খাই আপুনি গম পাব যে আপোনাৰ পূৰ্বপুৰুষসকল আপোনাৰ প্ৰতি সন্তুষ্ট হৈছে এই ষোল্লটা দিনত আপুনি প্ৰত্যেক দিনেই সাত বাৰকৈ নিজৰ পিতৃৰ বা পূৰ্বপুৰুষৰ নাম ল'ব আৰু মাতৃসকলৰ যি তেওঁলোকৰ মাতৃ আছে মাতৃৰ উপৰিপুৰুষসকলৰ চাৰিবাৰকৈ নাম ল'ব যিমানখিনিলৈকে আপুনি নাম জানে তেওঁলোকৰ প্ৰত্যেকটো নাম চাৰিবাৰ চাৰিবাৰকৈ মাতৃসকলৰ আৰু পিতৃসকলৰ সাত বাৰ সাত বাৰকৈ আপুনি নাম ল'ব পাৰে এই পিতৃপক্ষৰ এই সময়খিনিত বিশেষভাৱে নতুন বা যিকোনো ভাল ভাল মাংগলিক কাৰ্য কৰিব নালাগে যেন নতুনকৈ ঘৰ লোৱা নতুন আপোনাৰ কাম আৰম্ভ কৰা এইবিলাক কাম আপুনি কৰিব নালাগে যদি আমি এষ্ট্ৰলজিৰ ভাষাৰে কওঁ পিতৃপক্ষৰ এইখিনি সময়তে যদি আপুনি নিজৰ শনিগ্ৰহ ৰাহুকেতুক যদি সন্তুষ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে আহত গছৰ তলত আপুনি চাকি দিব পাৰে তেলৰ চাকি আপুনি দিব পাৰে কোৱা হয় এই পিতৃপক্ষৰীয়া সময়খিনিত আপোনাৰ পূৰ্বপুৰুষসকল সেই আহত গছবিলাকত আহি বাস কৰে গতিকে তাত আপুনি তিল চাউল পানী দি তাতো তৰ্পণ কৰিব পাৰে তাতো আপুনি সেইখিনি বস্তু দিব পাৰে বিশেষকৈ এইখিনি সময়ত তেওঁলোকৰ কাৰণে তাত চাকি লগাব পাৰে সাতমুখী চাকি পোৱা যায় ছয়মুখী চাকি পোৱা যায় এটলিষ্ট তিনিমুখীতকৈ ওপৰত যিমান পাৰে আপুনি চাকি লগাব আপোনালোকৰ কাৰণে ভাল হ'ব আহত গছৰ ওচৰত চাকি লগাই আপুনি যিকোনো ধৰণৰ আপোনাৰ যিখিনি প্ৰব্লেম আছে সেইখিনি শ্বেয়াৰ কৰিলে আপোনাৰ পিতৃপুৰুষসকলে আপোনাক আশীৰ্বাদ দিব এই পিতৃপক্ষৰ এই সময়খিনিত আপুনি যিমান পাৰে নিজৰ পিতৃপুৰুষৰ গুণানুকীৰ্তন কৰিব তেওঁলোকক শ্ৰদ্ধা ভক্তি কৰিব তেওঁৰ ফটোত বা তেওঁৰ যিখিনি আপোনাৰ ঘৰত আছে সেইখিনিত লৈ পেলাই তেওঁৰ গুণানুকীৰ্তন তেওঁ কৰি থৈ যোৱা আপোনাৰ কাৰণে অৱদানখিনিৰ কথা সোঁৱৰিব দেখিব আপোনাৰ জীৱনত আহি থকা দিনত ভাল হ'ব আৰু এই পিতৃপক্ষৰ পিছতেই যি মাতৃপক্ষ আৰম্ভ হ'ব মা দুৰ্গাৰ নৱৰাত্ৰিৰ এই সময়খিনি মা দুৰ্গাৰ আপুনি আশীষপ্ৰাপ্ত হ'ব পাৰিব ধন্যবাদ